দুই মেৰিৰ দুজন মানুহ। সৰভোগৰ উন্নয়নৰ ক্ষেত্ৰত আমাৰ মাজত বৰ বিশেষ বিৰোধ নাছিল, প্ৰতিটো উন্নয়নৰ ক্ষেত্ৰতে আমি ঐক্যমতত উপনীত হৈছিলোঁ আৰু সিদ্ধান্ত অনুযায়ী আমি সৰভোগৰ উন্নয়নৰ কাম কাজখিনি কৰি যাবলৈ চেষ্টা কৰিছোঁ। মোৰ যিটো অনুভৱ যে শংকৰ দাস হৈছে সৰভোগ প্ৰাণ মানুহ, বৰনগৰ প্ৰাণ মানুহ, বৰনগৰৰ সমাজ জীৱনত ইতিবাচক পদক্ষেপ লোৱাৰ ক্ষেত্ৰতো কোনোদিন কুণ্ঠাবোধ কৰা নাছিল আৰু তেনেধৰণেই এক কথাত আজিৰ যুগত ক'বলৈ গ'লে কম বয়সতে তেওঁ দেহাটো ভাঙি নিছিল, অক্লান্ত পৰিশ্ৰম তেওঁ কৰিছিল আৰু সেই পৰিশ্ৰম আৰু কামৰ মাজেদি আমাৰ সম্পৰ্কটো সকল ভাই ভাতৃৰ